সকলোকে মই জ্যোতিপ্ৰসাদ বৰুৱা এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই দশম শ্ৰেণীৰ এক্সটেন্সিভ ৰিডিঙৰ ফুটপ্ৰিন্টছ উইদাউট ফিট পাঠটো আলোচনা কৰিম। ফুটপ্ৰিন্টছ উইদাউট ফিট H.G. Wells। Can a man become invisible? এজন মানুহ অদৃশ্য হ'ব পাৰেনে? This is the story of a scientist who discovers how to make himself invisible. এয়া হৈছে এজন বৈজ্ঞানিকৰ কাহিনী যিজনে আৱিষ্কাৰ কৰিছে কেনেকৈ তেওঁ নিজকে অদৃশ্য কৰিব পাৰে। Does he use or misuse his discovery? তেখেতে ব্যৱহাৰ কৰিছে নে বেয়া ব্যৱহাৰ কৰিছে তেখেতৰ আৱিষ্কাৰৰ, অৰ্থাৎ ভাল ব্যৱহাৰ কৰিছে নে বেয়া ব্যৱহাৰ কৰিছে তাৰ বিষয়ে আমি কাহিনীটোত পাম। The two boys started in surprise at the fresh muddy imprints of a pair of bare feet. দুজন ল'ৰাই আচৰিত হৈ আৰম্ভ কৰিছিল বোকাময় খালী ভৰিৰ এযোৰ ভৰিৰ ছাপ দেখি, অৰ্থাৎ ইহঁতে ভৰিৰ ছাপবিলাক অনুসৰণ কৰিবলৈ আৰম্ভ কৰিছে। What was a barefooted man doing on the steps of a house in the middle of London? কি কৰি আছিল খালী ভৰিৰ মানুহজন ঘৰটোৰ খটখটিত লণ্ডন চহৰৰ মাজত? And where was the man? মানুহজন ক'ত আছিল? As they gazed, a remarkable sight met their eyes. যেতিয়া তেওঁলোকে তথা লাগি চাইছিল, ল'ৰা দুজনে তথা লাগি চাইছিল, এটা উল্লেখযোগ্য দৃশ্যই তেওঁলোকৰ চকুক লগ কৰিলে, অৰ্থাৎ তেওঁলোকৰ চকুৱে এটা উল্লেখযোগ্য দৃশ্য দেখিলে। A fresh footmark appeared from nowhere. এটা সতেজ ভৰিৰ ছাপ ওলালে কোনো স্থানৰ পৰা নাহি, অৰ্থাৎ হঠাতে উৎসবিহীনভাৱে ভৰিৰ ছাপ দেখিলে। Further footprints followed, one after another, descending the steps and progressing down the street. আৰু ভৰিৰ ছাপ পিছে পিছে আহিল, এটাৰ পাছত আনটো, ওপৰৰ পৰা তললৈ খটখটি দি আৰু আগবাঢ়ি গ'ল তলৰ ৰাস্তালৈ, অৰ্থাৎ কোনোবা লোক হয়তো ওপৰৰ ঘৰৰ পৰা তললৈ আহি আছে ৰাস্তালৈকে। The boys followed, fascinated, until the muddy impressions became fainter and fainter and at last disappeared altogether. ল'ৰাকেইজনে অনুসৰণ কৰিছিল মোহিত হৈ, সেই বোকাময় সাজবোৰ অস্পষ্ট হৈ গৈ আছিল আৰু অৱশেষত অদৃশ্য হৈ গ'ল সম্পূৰ্ণভাৱে। তেতিয়ালৈকে তেওঁলোকে অনুসৰণ কৰি থাকিলে। The explanation of the mystery was really simple enough. ৰহস্যটোৰ ব্যাখ্যা প্ৰকৃততে যথেষ্ট সাধাৰণ আছিল। The bewildered boys had been following a scientist who had just discovered how to make the human body transparent. এই হতবুদ্ধিত পৰা ল'ৰাকেইজনে অনুসৰণ কৰি আছিল এজন বৈজ্ঞানিক যিজনে এইমাত্ৰ আৱিষ্কাৰ কৰিলে কেনেকৈ মানৱ শৰীৰক স্বচ্ছ কৰিব পাৰি, পানী বা গ্লাছৰ নিচিনা স্বচ্ছ কৰিব পাৰি। Griffin, the scientist, had carried out experiment after experiment to prove that the human body could become invisible. গ্ৰিফিন বৈজ্ঞানিকজন, অৰ্থাৎ বৈজ্ঞানিকজনৰ নাম আছিল গ্ৰিফিন, তেখেতে আগবঢ়াই নি আছিল পৰীক্ষাৰ পাছত পৰীক্ষা প্ৰমাণ কৰিবলৈ যে মানৱ শৰীৰটো অদৃশ্য হ'ব পাৰে। Finally, he swallowed certain rare drugs and his body became as transparent as a sheet of glass, though it also remained as solid as glass. অৱশেষত তেওঁ গিলিছিল বিশেষ কিছুমান দুষ্প্ৰাপ্য দৰৱ আৰু তেখেতৰ শৰীৰটো স্বচ্ছ হৈ পৰিছিল গ্লাছৰ এটুকুৰাৰ নিচিনা, যদিও ই থাকিছিল গোটা হৈ গ্লাছৰ নিচিনাকৈ, কাঁচৰ নিচিনাকৈ। Brilliant scientist though he was, Griffin was rather a lawless person. যথেষ্ট পাকৈত বৈজ্ঞানিক যদিও তেওঁ আছিল, গ্ৰিফিন এজন আইনবিহীন লোক আছিল, অৰ্থাৎ আইন নমনা লোক আছিল। His landlord disliked him and tried to eject him. তেখেতৰ মালিকে, অৰ্থাৎ তেওঁ ভাড়াঘৰত থাকে, তেখেতৰ ভাড়াঘৰৰ মালিকে তেওঁক বেয়া পাইছিল আৰু চেষ্টা কৰিছিল তেওঁক উলিয়াই দিবলৈ, কোঠাৰ পৰা উলিয়াই দিবলৈ। In revenge, Griffin set fire to the house. প্ৰতিশোধ হিচাপে গ্ৰিফিনে ঘৰটোতে জুই লগাই দিছিল। To get away without being seen, he had to remove his clothes. কোনোৱে নেদেখাকৈ আঁতৰি যাবলৈ তেখেতে খুলি দিবলগীয়া হৈছিল তেখেতৰ কাপোৰবোৰ। Thus it was that he became a homeless wanderer without clothes,
without money and quite invisible. এই ধৰণে তেখেত হৈ পৰিছিল গৃহহীন, পথচাৰী, কাপোৰবিহীন, টকাবিহীন আৰু সম্পূৰ্ণ অদৃশ্য. Until he happened to step in some mud and left footprints as he walked. সেই সময়লৈকে যেতিয়ালৈকে তেখেতে কোনোবা বোকাত যদি তেওঁ খোজ দিয়ে আৰু তেখেতে এৰি দিয়ে ভৰিৰ খোজৰ চাপ যেতিয়া তেওঁ খোজ কাঢ়ে. অৰ্থাৎ তেওঁ অদৃশ্য হৈ থাকে যেতিয়ালৈকে তেখেতে কোনো মাটিত বা বোকাত ভৰি নিদিয়ে. বোকাত ভৰি দিয়াৰ লগে লগে তেখেতে সাজ বহাবলৈ আৰম্ভ কৰে ৰাস্তাত. ফলত মানুহে গম পায় যে কোনোবা গৈ আছে. He escaped easily enough from the boys who followed his footprints in London. তেওঁ যথেষ্ট সহজে আঁতৰি যাব পাৰিছিল ল'ৰাকেইজনৰ পৰা যিয়ে তেখেতৰ ভৰিৰ সাজ অনুসৰণ কৰিছিল লণ্ডন চহৰত, কাৰণ তেওঁ ইতিমধ্যে অদৃশ্য হৈ আছে. But his adventures were by no means over. কিন্তু তেখেতৰ অভিযানবোৰ কোনোমতে শেষ হৈ যোৱা নাছিল. He had chosen a bad time of the year to wander about London without clothes. তেখেতে বছৰটোৰ বেয়া সময় বাছি লৈছিল ঘূৰি ফুৰিবলৈ লণ্ডনত কাপোৰবিহীনভাৱে. It was mid-winter. ই আছিল শীতকালৰ মধ্যম ভাগ. The air was bitterly cold and he could not do without clothes. বায়ু তিক্তভাৱে ঠাণ্ডা আছিল আৰু তেখেতে কাপোৰবিহীনভাৱে একো কৰিব পৰা নাছিল. অৰ্থাৎ অতি ঠাণ্ডা পৰিছিল, ফলত কাপোৰবিহীনভাৱে তেওঁ থাকিবলৈ কষ্ট পাইছিল. Instead of walking about the streets, he decided to slip into a big London store for warmth. ৰাস্তাত ঘূৰি ফুৰাৰ পৰিৱৰ্তে তেখেতে সিদ্ধান্ত কৰিছিল এখন ডাঙৰ লণ্ডনৰ দোকানত সোমাবলৈ গৰমৰ কাৰণে. Closing time arrived, and as soon as the doors were shut, Griffin was able to give himself the pleasure of clothing and feeding himself without regard to expense. বন্ধ কৰাৰ সময় হৈছিল, অৰ্থাৎ দোকান বন্ধ কৰি মালিকে আঁতৰি যোৱাৰ সময় হৈছিল. আৰু যি মুহূৰ্ততে দুৱাৰবিলাক বন্ধ কৰি দিলে, গ্ৰিফিনে সক্ষম হ'ল কাপোৰৰ আনন্দ আৰু নিজকে খোৱাৰ আনন্দ ল'বলৈ খৰচক গুৰুত্ব নিদি. অৰ্থাৎ তেওঁ এতিয়া কোনো পইচা নিদিয়াকৈ খাব পাৰিছে আৰু কাপোৰ পিন্ধিব পাৰিছে. তেওঁ যিহেতু অদৃশ্য, ফলত তেখেত যে ভিতৰত আছে কোনো লোকে গম নাপালেই. He broke open boxes and wrappers and fitted himself out with warm clothes. তেখেতে বাকচ আৰু ঢাকনিবিলাক খুলিছিল আৰু নিজকে খাপ খুৱাই লৈছিল গৰম কাপোৰেৰে. Soon, with shoes, an overcoat and a wide-brimmed hat, he became a fully dressed and visible person. অতি সোনকালে জোতা, অভাৰকোট আৰু মুখলৈকে ভৰি থকা টুপিৰে সৈতে তেওঁ সম্পূৰ্ণ সাজ পৰিহিত আৰু দৃশ্যমান ব্যক্তি হৈ পৰিছিল. অৰ্থাৎ তেখেত যিহেতু গোটা হৈয়ে থাকে, প্ৰকৃততে মানুহে তেখেতৰ শৰীৰটোহে নেদেখে. এতিয়া তেখেতে বিভিন্ন সাজ পৰিধান কৰাৰ লগে লগে তেখেতৰ গোটা শৰীৰটো ধৰিব পৰা হৈছে, চাব পৰা হৈছে. In the kitchen of the restaurant, he found cold meat and coffee, and he followed up the meal with sweets and wine taken from the grocery store. ৰেষ্টুৰেণ্টখনৰ পাকঘৰত তেখেতে ঠাণ্ডা হৈ যোৱা মাংস আৰু কফি পালে. তাৰ পাছতে তেখেতে আহাৰ কৰিলে মিঠাই আৰু মদেৰে, যাক লৈছিলে তেখেতে গেলামালৰ দোকানখনৰ পৰা. অৰ্থাৎ বিভিন্ন খোৱা বস্তু তেখেতে খাবলৈ আৰম্ভ কৰিছে. Finally, he settled down to sleep on a pile of quilts. অৱশেষত তেখেতে শুইছিলে এদম লেপত. If only Griffin had managed to wake up in good time, all might have been well. যদি গ্ৰিফিনে ভাল সময়ত সাৰ পালেহেঁতেন, তেনেহ'লে সকলো ঠিকেই থাকিলহেঁতেন. As it was, he did not wake up until the assistants were already arriving next morning. এই ধৰণে তেখেতে সাৰ পোৱা নাছিল তেতিয়ালৈকে যেতিয়া সহযোগী লোকসকলে উপস্থিত হ'ল ইতিমধ্যে পিছদিনাখনৰ ৰাতিপুৱা. অৰ্থাৎ দোকানত মানুহবিলাক আহি পালেহি, কৰ্মচাৰী লোকসকল আহি পালেহি. When he saw a couple of them approaching, he panicked and began to run. যেতিয়া তেখেতে দেখিছিল সিহঁতৰ দুজনে আগবাঢ়ি আহিছে, তেখেতে আতংকিত হৈছিল আৰু দৌৰিবলৈ আৰম্ভ কৰিছিল. They naturally gave chase. তেওঁলোকে স্বাভাৱিকভাৱে খেদা দিছিল. In the end, he was able to escape only by quickly taking off his newly found clothes. অৱশেষত তেওঁ সক্ষম হৈছিল পলাই যাবলৈ
খৰকৈ খুলি তেখেতে নতুনকৈ পোৱা কাপোৰবোৰ So once more he found himself invisible but naked in the chill January air. এই ধৰণে আকৌ এবাৰ তেওঁ নিজকে পালে অদৃশ্য কিন্তু নাঙঠ ৰূপত এই চেঁচা জানুৱাৰীৰ বায়ুত This time he decided to try the stock of a theatrical company in the hope of finding not only clothes but also something that would hide the empty space above his shoulders. এইবাৰ তেওঁ সিদ্ধান্ত কৰিলে এটা নাট্য কোম্পানীৰ গুটাই থোৱা বস্তুবিলাক চেষ্টা কৰিবলৈ আশা কৰি একমাত্ৰ কাপোৰে বিচাৰি পোৱাটো নহয় কিন্তু কিবা এটা যিয়ে তেখেতৰ বাহুৰ ওপৰত থকা খালী অংশটো লুকুৱায় Shivering with cold, he hurried to Druryland, the center of the theater world. ঠাণ্ডাত কপি কপি তেওঁ বেগাই গ'ল ড্ৰেৰীলেণ্ড নামৰ ঠাইখনলৈ যি হৈছে নাট্য জগতৰ কেন্দ্ৰ He soon found a suitable shop. তেওঁ অতি সোনকালে এখন উপযুক্ত দোকান বিচাৰি পালে He made his way invisible upstairs and came out a little later wearing bandages around his forehead, dark glasses, false nose, big bougie, side whiskers and a large head. তেওঁ তেওঁৰ পথ বনাইছিল অৰ্থাৎ তেওঁ আগবাঢ়ি গৈছিল নিজৰ পথত অদৃশ্য হৈ খটখটি দি আৰু ওলাই আহিছিল কিছুমানৰ পাছত পিন্ধি তেখেতৰ কপালৰ চাৰিওফালে বেণ্ডেজ কলা বৰণৰ সানগ্লাছ হয়তো আৰু মিছা নাক ডাঙৰ ভুবুৰা মুছ লগাই লগত এটা ডাঙৰ টুপি পিন্ধি To escape without being seen, he callously attacked the shopkeeper from behind, after which he robbed him of all the money he could find. কোনোৱে নেদেখাকৈ পলাই যাবলৈ তেওঁ নিৰ্দয়ভাৱে আক্ৰমণ কৰিছিল দোকানীজনক পিছফালৰ পৰা আৰু তাৰ পিছত তেখেতে তেওঁৰ ডকাইতি কৰিছিল তেওঁ বিচাৰি পোৱা সকলো টকাখিনি অৰ্থাৎ যি টকা বিচাৰি পালে গোটেইখিনি তেওঁ লৈ ল'লে Eager to get away from crowded London, he took a train to the village of Iping, where he booked 2 rooms at the local inn. আগ্ৰহী হৈ জনসমাগমেৰে পূৰ্ণ লণ্ডনৰ পৰা আঁতৰিবলৈ তেখেতে এখন ৰেল ল'লে অৰ্থাৎ ৰেলত উঠিলে গাঁও আইপিঙলৈ বুলি য'ত তেখেতে বুকিং কৰিছিলে স্থানীয় হোটেল এখনৰ 2টা কোঠা অৰ্থাৎ তেখেতৰ কাৰণে সংৰক্ষণ কৰি ৰাখিলে The arrival of a stranger at an inn in winter was in any case an unusual event. এজন অচিনাকি লোকৰ উপস্থিতি এখন হোটেলত শীতকালত যিকোনো ক্ষেত্ৰতে এটা অস্বাভাৱিক ঘটনা আছিল A stranger of such uncommon appearance set all tongues wagging. এজন অচিনাকি লোক এনেকুৱা অস্বাভাৱিক চেহেৰাৰ হেয়াই স্থাপন কৰিছিল সকলো জিভাক লিপ্ত হোৱাত অৰ্থাৎ সকলোৱে বিভিন্ন ধৰণৰ কথা ক'বলৈ আৰম্ভ কৰিছে Mrs. Hall, the landlord's wife, made every effort to be friendly. Mrs. Hall, মালিকৰ ঘৈণীয়েকে সকলো চেষ্টা কৰিছিল বন্ধুভাৱৰ হ'বলৈ অৰ্থাৎ তেখেতৰ লগত মিতিৰালি কৰিবলৈ চেষ্টা কৰিছিল But Griffin had no desire to talk and told her, My reason for coming to Iping is a desire for solitude. I do not wish to be disturbed in my work. গ্ৰিফিনৰ কোনো কথা পতাৰ ইচ্ছা নাছিল তেওঁ তাইক কৈছিল মোৰ কাৰণ আইপিঙলৈ অহাটো হৈছে কি এটা আকাংক্ষা অকলহৰীয়া অৱস্থাৰ অৰ্থাৎ অকলহৰীয়া থাকিবলৈহে আহিছো মই ইচ্ছা নকৰো মোৰ কামত ব্যাঘাত জন্মৰ Besides an accident has affected my face তদুপৰি এটা দুৰ্ঘটনাই মোৰ মুখখন প্ৰভাৱিত কৰিছে অৰ্থাৎ দুৰ্ঘটনাত মোৰ মুখখনৰ অৱস্থা বেয়া হৈ গ'ল Satisfied that her guest was an eccentric scientist and in view of the fact that he had paid her in advance, Mrs. Hall was prepared to excuse his strange habits and irritable temper. সন্তুষ্ট হৈ যে তাইৰ আলহী আছিল এগৰাকী আচহুৱা ধৰণৰ বৈজ্ঞানিক আৰু কথাটো যে তেওঁ ইতিমধ্যে আগতীয়াকৈ তাইক টকা দিছে মিছেছ হলে হাজু হৈছিল তেখেতৰ আচহুৱা ধৰণৰ অভ্যাস আৰু বিৰক্তিকৰ মেজাজক ক্ষমা কৰিবলৈ But the stolen money did not last long, and presently Griffin had to admit that he had no more ready cash. কিন্তু চুৰি কৰা টকাখিনিৰ স্থায়িত্ব বহু দীঘলীয়া সময় নাছিল আৰু এই মুহূৰ্ততে গ্ৰিফিনে স্বীকাৰ কৰিলে যে তেখেতৰ কোনো হাজু হৈ থকা খোলা টকা নাই
He pretended, however, that he was expecting a check to arrive at any moment. তেখেতে অভিনয় কৰিলে যি কি নহওক তেখেতে আশা কৰি আছে এখন চেকৰ যিকোনো মুহূৰ্ততে উপস্থিত হ'ব অৰ্থাৎ তেখেতে দেখুৱাই আছে যে কোনোবা এখন চেক তেওঁলৈ আহিব আৰু বাকি কিছুমান টকা দিবলগীয়া যিবিলাক আছে সেইবিলাক দিব পাৰিব Shortly afterwards a curious episode occurred কিছু সময়ৰ পাছতে এটা অস্বাভাৱিক অধ্যায় উৎপন্ন হ'ল অৰ্থাৎ ঘটনা উৎপন্ন হ'ল Very early in the morning, a clergyman and his wife were awakened by noises in the study. নিচেই পুৱাতে এজন পাদৰী আৰু তেখেতৰ ঘৈণীয়েক সাৰ পালে পঢ়া কোঠাটোৰ পৰা অহা শব্দত Creeping downstairs, they heard the sink of money being taken from the clergyman's desk. চুচৰি বা বগোৱা বাই খটখটি তেওঁলোকে শুনিলে টকাৰ ঝনঝননিৰ শব্দ যাক লৈ গৈছে পাদৰীজনৰ ডেস্কখনৰ পৰা Without making any noise and with a poker grasped firmly in his hand, the clergyman flung open the door. Surrender. কোনো শব্দ নকৰাকৈ আৰু এডাল ধাতুৰ দণ্ড তেখেতৰ হাতত দৃঢ়ভাৱে ধৰি পাদৰীজনে দুৱাৰখন জোৰেৰে খুলিলে সমৰ্পণ কৰা Then to his amazement he realized that the room appeared to be empty তেখেতক তাৰ পাছত আচৰিত কৰি তেখেতে উপলব্ধি কৰিলে যে কোঠাটো খালী হৈ আছে অৰ্থাৎ কোনো নাই He and his wife looked under the desk and behind the curtains and even up the chimney তেখেত আৰু তেওঁৰ পত্নীয়ে চালে ডেছৰ তলত পৰ্দাৰ পিছফালে আনকি চিমনিৰ ওপৰলৈকে There was not a sign of anybody কোনো চিহ্নই নাছিল কোনো ব্যক্তিৰ Yet the desk had been opened and the housekeeping money was missing তথাপি ডেস্কখন খোলা হৈছিল অৰ্থাৎ ডেস্কত থকা ড্ৰায়াৰটো খোলা হৈছিল আৰু ঘৰ চোৱাচিতা কৰিবৰ কাৰণে ৰখা টকাখিনি অদৃশ্য হ'ল নাইকিয়া হ'ল Extraordinary affair অসাধাৰণ ঘটনা The clergyman kept saying for the rest of the day পাদৰীজনে কৈ থাকিল দিনটোৰ বাকি সময়খিনিত But it was not as extraordinary as the behavior of Mrs. Hall's furniture a little later that morning. কিন্তু ই সেই পৰিমাণে অসাধাৰণ নাছিল যি পৰিমাণে মিছেছ হলৰ ফাৰ্নিচাৰৰ আচৰণ অৰ্থাৎ কাঠৰ আচবাবৰ আচৰণ কিছু সময়ৰ পিছত কৰিছিল সেই ৰাতিপুৱা এই ঘটনাটোৰ বিষয়ে আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জয় অসম